Namaskar, the CrossCurrent Bulletin hoite Marajasri. Raskoinaburor sarsit dakhil kora hoise Nyayalayot. Der prishthajora sarsit dispur arukhe dakhil korise adalotot. Hotel Taj Vivantar nam nai ei sarsit khonot. Todupuri hotel khonot onusthan ayojon kora Pankaj Hadhanidaroru nam nai. Kisudin purbe Raskoinaburoi hurahokto obosthat bahanore mohotiyai nisil 9jon kosromikok. Iyare ejon shromikor katibologiya hoisil 2khon bhori. 52 hongkok Indian panoramaloi 3khon koi ohomor sobi. Dimasa Bhakar, Semkor Prodokhanere, Mukoli Hobo Panorama. Sobikor Purisalokasil, Ami Burua. Kahini Citro Hakaloi, Semkor Aru, Season Ribasito. Anate, non feature Hakat, Prodokhon Hobo, Birangona. Hudahonda Doctor Pupenazarikar, Azi Dohom Mitrubarhiki. Homogor Rajoy, Probat Protim Hilpigoraki, Azistrontari Hurise. Hodo Hom Satrohontai, Mohanogur Digoli Pukuri Parot, Toka Hudahontor Protimuti, Dinzora Karzahosire, Shortanzori Karzahosir, Arizon Gore. Hondia Koila Srabhautor Hilpi Dole, Saxophoner Egg Behek Hongidanus Tanere, Hilpigora Killers from Tanimidon Kore. Ifale, Jalukbari Hudakondor Homadicator do, Rajas or Karor, Hanskritic Purikroma Bipagor, Udugot, Short Tanzori Onustan or Ison Korahol. Onrub Dorne Homogra Rajabahe, Azi Mitru Dibo Hordin to, Hudakondo Doctor Pupen Hazorika Sontares Moran Gurise. Portamonte Noendra Mudi Kedarnath Hot. Noendra Mudi Hukubare Kedarnath Corridor Hubaramoni, Aru Adiguru, Hongora Sajor Homadicator Logote, Aboy Komutir Huba Udun Kore. হেই উপলক্ষে ভাৰতৰ প্ৰায় 6000টা মঠ মন্দিৰ 12 জ্যোতিৰ্লিংগৰ কাৰ্যসূচী হিচাপে হুকুৰবাৰে শিৱহাগৰ শিৱদলত উপস্থিত হৈহি কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল ঐতিহাসিক শিৱদলত পূজা অৰ্চনা কৰাৰ পাছত শিৱদলৰ প্ৰাংগণত ভিডিঅ' কনফাৰেন্সিংৰ জৰিয়তে প্ৰধানমন্ত্ৰী কাৰ্যসূচী প্ৰত্যক্ষ কৰে সোণোৱালে উক্ত কাৰ্যসূচীত অসম চৰকাৰৰ ৰাজহ মন্ত্ৰী যোগেন মোহন যোৰহাট লোকসভাৰ সাংসদ তপন কুমাৰ গগৈ ৰাজ্যসভাৰ সাংসদ কামাখ্যা প্ৰসাদ তাছা বিধায়ক সুশান্ত বৰগোহাই, ধৰ্মেশ্বৰ কোৱৰ, শিৱসাগৰ জিলা বিজেপিৰ সভাপতি ময়ূৰ বৰগোহাই আৰু লগতে বহু নেতা কৰ্মী উপস্থিত থাকি দেশৰ প্ৰধানমন্ত্ৰী সম্পূৰ্ণ কাৰ্যসূচী প্ৰত্যক্ষ কৰে। মন্ত্ৰীসভা সম্প্ৰসাৰণ নকৰে হিমন্ত বিশ্ব শৰ্মাই। সৰু মন্ত্ৰীসভাৰেই চৰকাৰৰ প্ৰথমটো বৰ্ষপূৰ্তিলৈ কাম কৰাৰ পণ লৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। এই হিচাপত অহা 2022ৰ 10 মেলৈকে সম্প্ৰসাৰণ নহয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মন্ত্ৰীসভাৰ। অবশ্যে ৰাজ্যৰ নিগম নিকায়সমূহৰ হা সম্পদক সঠিক ব্যৱহাৰ কৰি ৰাজহ বৃদ্ধি কৰাৰ প্ৰচেষ্টা লোৱাৰ কথা সদৰি কৰিছে মুখ্যমন্ত্ৰীয়ে এপিএছচিৰ প্ৰাৰম্ভিক পৰীক্ষাৰ ফলাফল ঘোষণা অসম লোকসভা আয়োগে অনুষ্ঠিত কৰা 2020 বৰ্ষৰ সংযুক্ত প্ৰতিযোগিতামূলক পৰীক্ষাৰ ফলাফল আজি ঘোষণা কৰা হৈছে বিগত 12 ছেপ্টেম্বৰত এই পৰীক্ষা অনুষ্ঠিত হৈছিল যত প্ৰায় 76000 পৰীক্ষাৰ্থী অৱতীৰ্ণ হৈছিল প্ৰাৰম্ভিক পৰীক্ষাত উত্তীৰ্ণ পৰীক্ষাৰ্থীসকলৰ বাবে মূল পৰীক্ষাৰ প্ৰপত্ৰ পূৰণৰ তাৰিখ শীঘ্ৰে ঘোষণা কৰা হ'ব বুলি এপিএছচিৰ তৰফৰ পৰা জনোৱা হৈছে হৰিয়ানাৰ কৃষক বিদ্ৰোহৰ ভয়ংকৰ ৰূপ ৰাজ্যিক বিজেপিৰ উপাধ্যক্ষ সহ একাধিক বিজেপি নেতাক আবদ্ধ কৰি ৰাখে প্ৰতিবাদী কৃষকে বিজেপিৰ ৰাজ্যিক সভাপতিক মন্দিৰৰ ভিতৰত আবদ্ধ কৰি ৰাখি প্ৰতিবাদী কৃষকৰ হুংকাৰ ক্ষমা নুখোজা পৰ্যন্ত এৰিয়া নহ'ব বিজেপি নেতাক ব্যাপক হাৰত নিৰাপত্তাৰক্ষী মোতায়েন কৰা হয় প্ৰতিবাদস্থলীত পুনৰ এনচিবিৰ কাৰ্যালয়ত বলিউড বাদশ্বাহ শ্বাহৰুখ খানৰ পুত্ৰ শুকুৰবাৰে এনচিবিৰ কাৰ্যালয়ত উপস্থিত হয় শ্বাহৰুখ খানৰ পুত্ৰ আৰিয়ান খান ক্ৰুজ ড্ৰাগছ গোচৰত অভিযুক্ত হৈ কেইবাদিনো কাৰাগাৰত বন্দী হৈ থকা আৰিয়ানে কেইবাবাৰো আবেদন কৰাৰ পাছত বোম্বে হাইকৰ্টে জামিন প্ৰদান কৰিছিল বোম্বে হাইকৰ্টে জামিন প্ৰদান কৰিলেও আৰিয়ানক প্ৰতি শুকুৰবাৰে এনচিবিৰ কাৰ্যালয়ত উপস্থিত হৈ পঞ্জীত স্বাক্ষৰ কৰাৰ নিৰ্দেশ দিছিল সেই নিৰ্দেশ অনুসৰিয়ে আৰিয়ানে শুকুৰবাৰে এনচিবিৰ কাৰ্যালয়ত উপস্থিত হৈ স্বাক্ষৰ কৰিলে আনহাতে ক্ৰুজ ড্ৰাগছ গোচৰটোৰ আন এজন সাক্ষী কিৰণ গোস্বামীয়েও শুকুৰবাৰে আদালতত হাজিৰ হোৱাৰ কথা আছে গোস্বামীৰ দেহৰক্ষী প্ৰভাকৰ সেইলে গোস্বামীৰ বিৰুদ্ধে 25 কোটি টকাৰ চুক্তি অভিযোগ উত্থাপন কৰিছিল সোৱণশিৰি পাৰত চীনে নিৰ্মাণ কৰিছে 100টা ঘৰ আমেৰিকাৰ প্ৰতিৰক্ষা মন্ত্ৰালয়ৰ বাৰ্ষিক প্ৰতিবেদনত প্ৰকাশ পাইছে এই তথ্য এই প্ৰতিবেদনত কোৱা হৈছে যে তিব্বত স্বায়ত্তশাসিত পৰিষদ আৰু অৰুণাচল প্ৰদেশৰ মাজত অৱস্থিত ভূমিত 2020 চনৰ কোনোবাই চোৱা সময়ত চীনে নিৰ্মাণ কৰিছে 100টা ঘৰ গঢ়িছে 100টা ঘৰৰ এখন পৰিপূৰ্ণ গাঁও অৰুণাচলৰ উজনি সোৱণশিৰি জিলাৰ ওচৰৰ সু নদীৰ কাষত চীনে স্থাপন কৰিছে এইখন গাঁও উল্লেখনীয় যে সু নদীত 1962 চনৰ যুদ্ধৰ পূৰ্বেও ভাৰত চীনৰ সেনাৰ মাজত কেইবালনিও সংঘৰ্ষৰ সূত্ৰপাত হৈছিল দীৰ্ঘদিন ধৰি বিবাদমান এই অঞ্চলটোত চীনে ৰাখিছিল কেৱল এটা সৰু আউটপষ্ট কিন্তু 2020 চনৰ পৰা চীনে গাঁও আৰু পথ নিৰ্মাণৰ কাম আৰম্ভ কৰাৰ লগে লগে সলনি হৈছে ভাৰত চীনৰ অৰুণাচল সীমান্তৰ পৰিস্থিতি আৰু ইয়াৰ লগতে দ্য ক্ৰছ কাৰেণ্ট বুলেটিনৰ পৰা মই ৰাজশ্ৰী বিদায় লৈছো চাই থাকিব দ্য ক্ৰছ কাৰেণ্ট